আজি বহু দিনৰ মূৰত তোমাক দেখা পালো। হেনে লাগিছে যেন হেঁচা কাবহ দৰিয়া বৰষুণে ভিজাই থৈ গৈছে মোৰো মনৰ শুকান ভাৱনাবোৰ। তোমাক দেখা পাই ভাল লাগিল জানা, কিন্তু সেই ভাল লগাবোৰত যেন মই আজি বিচাৰি পোৱা নাই তোমাৰ মৰমত ফুলি উঠা ৰজনীগন্ধা সেই সুবাসবোৰ। হেনে লাগিছে যেন সেই ভাল লগাবোৰ এতিয়া এজাক বিষাক্ত ধুমুহা, যি জাক ধুমুহা মোৰ হৃদয়ত খং গোপনে নিতৌ বলিব। চাওঁ নাচাওঁ কৈ চোৱা তোমাৰ সেই বেকা চাৱনিটো আজিও দেখা পালো। তোমাৰ সেই চাৱনিটোত আজি বহু প্ৰশ্ন সন্মুখীন হলো জানা, যিবোৰ প্ৰশ্ন মই শব্দৰ মৌচনাত বিলীন কৰিও হৃদয়ক শান্ত কৰিব নোৱাৰো। এই চিনাকিবোৰ যে কিনো সময়ৰ হেতেলিত সকলো হেৰাই যায়, কিন্তু চিনাকিবোৰ যে হৃদয়ৰ একোণত আজীৱন আবদ্ধ হৈয়ে ৰৈ যায়। চিনাকিবোৰ যদি খন্তেকতে অচিনাকি হৈ পৰিলেহেঁতেন, সেই স্মৃতিবোৰ চাগে সিমান বিষাদেৰে ভৰি নপৰিলেহেঁতেন। তুমিতো এতিয়া মোৰ জীৱনৰ মাথো সোঁৱৰণি। তোমাৰ মৰমৰ প্ৰতিটো দফাৰ এতিয়া আবদ্ধ কৰি ৰাখো ডায়েৰী বগা পৃষ্ঠাবোৰত। কেতিয়াবা নিৰলতা সুযোগ পালে তোমাৰ স্মৃতি আচলত ধৰি গুচি যাওঁ জানা, বহু দূৰলে অকলশৰে। তোমাৰ বাৰু মনত পৰেনে, তুমি আৰু মই আমি হৈ ৰচা নিভাঁজ প্ৰেমৰ মিঠা সপোনবোৰ যে কল্পনাৰ সাগৰত কক বকাই ফুৰিছিল, আৰু সাগৰৰ দুই পাৰতে থকা কহুৱাবোৰে যে সমীৰণৰ নাচোনত উন্মান হৈ আমাৰ ভালপোৱাক আঁকোৱালি ধৰিছিল। আজিও যাওঁ জানা সেই সাগৰৰ পাৰলে, নিস্তব্ধ হৈ থকা দুই পাৰৰ কহুৱাবোৰে যে আজিও আছে ৰৈ সমীৰণৰ ৰৈকাতে। নিষ্ঠুৰ তুমি নাছিলা, হয়তো ময়ো নাছিলো, আছিল মাথো আমাৰ সময়, যাৰ বাবে হৰপান চেষ্টা কৰিও প্ৰেমৰ যুদ্ধখনত শেষত ময়ে বিফলতা সন্মুখীন হলো। কি কৰিম কোৱা, জন্মদাতিক দুখ দি মই যে প্ৰেমত জয় হ'ব বিচৰা নাছিলো। সেয়ে মই প্ৰেমৰ ওচৰত নিজেই হাৰ মানিলো আৰু তোমাৰ পৰা আঁতৰি আহিলো। তুমি চাগে এতিয়া মোৰ ভালপোৱাবোৰ তোমাৰ হৃদয়ৰ কোঠালিৰ পৰা ক্ৰমান্বয়ে গ্ৰাস কৰি দিছা ন? নিদিবানো কিয়, তোমাক যিহেতু ইমান কষ্ট দিলো, তাৰ বিনিময়ত মই সুখত দিন অতিবাহিত কৰিছো বুলি তুমি নাভাবিবা। তোমাৰ অবিহনে পাৰ কৰা এটি এটি দিন, এটি এটি পল মোৰ বাবে যেন এক অবাস্তৱীয় দিন। যিবোৰ দিনত দুখৰ মাজত নিজক লুকুৱা প্ৰয়াস কৰি আহিছো, আজিও হিয়া উজাৰি কবলে মন যায়ো, তোমাক বহুত ভাল পাওঁ। তোমাৰ ভালপোৱাক প্ৰতাৰণা কৰা আঁৰত যে সজুত ভালপোৱা
আজিও আছে লুকাই মোৰ হৃদয়ত গোপনে। কেতিয়াবা মাজে মাজে ফেচবুকত গৈ তুমি অৰ্ধাংগিনীৰ সৈতে পোষ্ট কৰা ফটোবোৰ চাওঁ জানা। তেতিয়া নিজৰ মাজতে এক বুজাব নোৱাৰা সুখে আৱৰি ধৰে অ'। যদিও মোৰ ৰস্যু সিক্ত নয়নেৰে ক'ব নোৱাৰাকৈ দুকাল তিয়াই থৈ যায়। মই জানো এতিয়া যে সময় তোমাৰ আৰু মোৰ নহয়, তথাপিও কিয় নাজানো মোৰ চঞ্চল মনে আশাৰ পদূলিত ৰৈ এক মিঠা সপোন ৰচেও তোমাক লৈ। বাৰু তুমি কুশলে থাকা, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম। মইনো আৰু কি, তোমাৰ স্মৃতিতে আজীৱন আবদ্ধ হৈ মৃত্যুলে অপেক্ষা ক্ষণ গণিম।